BTRত সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ প্ৰতিক্ৰিয়া দুৰ্গা দাস বৰৰ এই সমষ্টি পুনৰ নিৰ্ধাৰণে বিটিচি চুক্তি উলংঘা কৰাৰ অভিযোগ সমষ্টি পুনৰ নিৰ্ধাৰণে সংবিধান উলংঘা কৰাৰ অভিযোগ বিটিআৰৰ চাৰি সীমাৰ ভিতৰত সমষ্টি নিৰ্ধাৰণ কৰাৰ দাবী কিন্তু দৰং লোকসভা সমষ্টিটো বিটিআৰৰ ছয়টা সমষ্টিৰ সংযোগ কৰা হৈছে এয়া সংবিধান বিৰোধী বুলি অভিযোগ উত্থাপন কৰিছে বিপিএফৰ নেতা দুৰ্গা দাস বৰৰ দৰং বা অন্যান্য যি চিটে কৰে আমাৰ আপত্তি নাই বিপিএফৰ কিন্তু বিটিসিৰ বাহিৰৰ সিটৰ সৈতে আমাৰ ছয়টা এম এল এ সিট লগাই দিয়াটো সংবিধান বিৰোধী আৰু ইলেকশ্যন কমিশ্যনে এইটোত হস্তক্ষেপ কৰিব লাগে বুলি কৈছো ডিলিমিটেশ্যনৰ পিছত যদি দৰং নামৰ সিটটোত বিটিসিৰ ছয়টা এম এল এ সিট লগ লগাই দিয়ে যেনেধৰণে বিৰোধিতা কৰা দেখা গ'ল যোৱা দিনকেইটাত সকলো ৰাজনৈতিক অৰাজনৈতিক ছাত্ৰ সংগঠন বিৰোধিতা কৰিছে বিটিসিৰ বাহিৰৰ সিট লৈ দৰং চিট হ'ব নালাগে তাৰ পৰা অনুমান কৰিব পাৰি যদি এনেকে জোৰকে ইলেকশ্যন কমিশ্যনে নীতি বহিৰ্ভূতভাৱে জাপি দিয়ে তেতিয়াহ'লে এটা ভুল মেছেজ বিটিচিৰ বাকী ওচৰলৈ যাব আৰু সেইটোৱে ভৱিষ্যতে এটা আন্দোলনৰ ৰূপ লৈ অন্যফালে গতি যাতে নকৰে আমি ইলেকশ্যন কমিশ্যনক সেই কথাটো স্পষ্টভাৱে ইয়াৰে সৈতে বাতৰি পাবি নমস্কাৰ কেৱল ষ্ট্ৰং নহয়